সম্পূৰ্ণ এনআৰচি প্ৰকাশলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। প্ৰকাশৰ পথত বহু প্ৰত্যাশিত এনআৰচিৰ খচৰা। দিন চমু চাপি অহাৰ লগে লগে বৃদ্ধি পাইছে উৎকণ্ঠা। কাৰ কাৰ নাম থাকিব, কিমান সংখ্যকৰ নাম বাদ পৰিব, আৰম্ভ হৈছে এনআৰচিৰ খচৰা প্ৰকাশৰ কাউণ্টডাউন। সম্পূৰ্ণ এনআৰচিৰ প্ৰস্তুতি প্ৰায় সম্পন্ন। প্ৰথমখন খচৰা প্ৰকাশৰ সাতটা মাহৰ পিছত প্ৰকাশ পাব সম্পূৰ্ণ এনআৰচি। 30 জুলাই দিনৰ ভাগত প্ৰকাশ পাব এনআৰচিৰ সম্পূৰ্ণ তালিকা। এনআৰচিৰ ৰাজ্যিক সমন্বয়কৰ কাৰ্যালয়ত প্ৰকাশ হ'ব জাতিৰক্ষাৰ দলিল। লগে লগে অনলাইন যোগেও উপলব্ধ হ'ব এনআৰচিৰ খচৰা। ইণ্টাৰনেট সংযোগ নথকা নাগৰিকে মোবাইল ফোন যোগেও পাব এনআৰচিৰ তথ্য। যিসকলৰ ইণ্টাৰনেট মোবাইল ফোন নাই, সেইসকল নাগৰিকে নিজ অঞ্চলত থকা এনআৰচিৰ সেৱা কেন্দ্ৰত পাব এনআৰচিৰ তথ্য। ৱেবছাইট আৰু মোবাইল নম্বৰ অচিৰেই প্ৰকাশ কৰিব এনআৰচি কৰ্তৃপক্ষই। কাগজৰ যিটো প্ৰিণ্ট আউট থাকিব এইবোৰ এনএছকে বৰত পাব, আৰু ইয়াৰ উপৰি অনলাইনত পাব, আৰু এছএমএছৰ জৰিয়তে আমি নতুনকৈ কি কি নম্বৰ ইউজ কৰা যাব তাৰ কাৰণে বেলেগ এটা প্ৰচাৰ অভিযান আমি কিছুদিনৰ ভিতৰতে আৰম্ভ কৰিম। অৱশ্যে এইবাৰ সম্পূৰ্ণ এনআৰচিত সংযোজিত হ'ব আপোনাৰ নাম, জন্মৰ তাৰিখ, অভিভাৱকৰ নামৰ লগতে ফটো। এটা ডিফাৰেঞ্চ হ'ব যে এইবাৰ এনএছকেত গ'লে তাত ফটোবোৰো থাকিব, যিটো যোৱাবাৰ নাছিল। আমি যি সময়ত প্ৰকাশ কৰিম সেই সময়ত লগে লগে এনএছকে বৰতো আৰম্ভ হৈ যাব, লগে লগে অনলাইনো আৰম্ভ হৈ যাব, যেনেকৈ আমি যোৱাবাৰ কৰিছিলোঁ। যিসকলৰ নাম সম্পূৰ্ণ এনআৰচিত অন্তৰ্ভুক্ত নহয় সেইসকলৰ বিপৰীতে থাকিব ক্লেইম এণ্ড অবজেকশ্যন অপশ্যন। পৰ্যাপ্ত নথি তথা ভাৰতীয় হোৱাৰ প্ৰমাণ এনআৰচি কৰ্তৃপক্ষক দিলে সেইসকল নাগৰিকৰ তথ্য পুনৰ বিবেচনা কৰি তেওঁলোকৰ নাম অন্তৰ্ভুক্ত কৰা হ'ব এনআৰচিত। আনকি সম্পূৰ্ণ এনআৰচিত নাম অন্তৰ্ভুক্ত নাগৰিকৰ বিৰুদ্ধে কোনো লোকে অভিযোগ দিলে চূড়ান্ত এনআৰচি প্ৰকাশ নোহোৱা পৰ্যন্ত বিবেচনা কৰিব এনআৰচি কৰ্তৃপক্ষই। কেমেৰা পাৰ্চন সঞ্জয়ৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18, অসম, নৰ্থ ইষ্ট।